নমস্কাৰ বন্ধু বান্ধৱীসকল, মই লিপি দাস আকৌ আহিছোঁ অন্য এটি ভিডিঅ'লৈ। আপোনালোক কেনে আছে? আশা কৰিছোঁ সকলো ভালেই আছে। আজি আমি এফালে যাব ওলাইছোঁ, এতিয়া সন্ধিয়া 7টা বাজিছে। ক'লৈ যাম, কি কৰিম, ভিডিঅ'টোৰ দ্বাৰা দেখাই থাকিম। ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু যদি ভাল পায় লাইক এটা কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ।